মাননীয় পাজিৰ সভাৰ সন্মানীয় সভাপতি মহোদয়, মঞ্চত আসন অলংকৃত কৰা আমন্ত্ৰিত বিশিষ্ট অতিথিসকল, মই সময়ৰ প্ৰতি লক্ষ্য ৰাখি সকলোকে একেলগে সম্বোধন কৰিছোঁ। তাৰ কাৰণে আপোনালোকে মোক মাফ কৰিব। বিক্ৰম সাৰাভাই একাডেমীৰ সন্মানীয় শিক্ষাগুৰুসকল, মৰমৰ ছাত্ৰ ছাত্ৰীসকল আৰু যিসকল অভিভাৱক উপস্থিত আছে, অভিভাৱকসকল, প্ৰথমতে মই আজিৰ দিনটোৰ যি গুৰুত্ব, নৱাগত আদৰণি সভা ভাইচ প্ৰেছিডেণ্ট সচিব, এই নৱাগত আদৰণি সভাৰ সফল সমাপ্তি কামনা কৰিছোঁ। ইতিমধ্যে গৰিষ্ঠ সংখ্যক কাৰ্যসূচী অন্ত পৰিছে আৰু গধূলিলৈ হয়তো এক সাংস্কৃতিক অনুষ্ঠান আছে। আশা কৰিছোঁ সেই সাংস্কৃতিক অনুষ্ঠান পৰ্যন্ত এই বিক্ৰম সাৰাভাই ছায়েন্স একাডেমীৰ সকলো শিক্ষাৰ্থীয়ে এই শিক্ষানুষ্ঠানখনৰ সকলো গৰিমা অটুট ৰাখি নৱাগত আদৰণি সভাৰ সফল সমাপ্তি ঘটাব আৰু সেই ক্ষেত্ৰত শিক্ষক শিক্ষয়িত্ৰীসকলেও পূৰ্ণ সহযোগিতা আগবঢ়াব। মই সাধাৰণতে কি বিশ্ববিদ্যালয়, কি মহাবিদ্যালয়, কি কনিষ্ঠ মহাবিদ্যালয় বা কি হায়াৰ ছেকেণ্ডেৰী, কি উচ্চতৰ মাধ্যমিক, কনিষ্ঠ মহাবিদ্যালয় বা হাইস্কুল, এম ভি, এল পি, সকলো শিক্ষানুষ্ঠানলৈ মই যাবলৈ চেষ্টা কৰোঁ আৰু যাওঁ। এইকাৰণেই যাওঁ যে মই নিজে বিশ্বাস কৰোঁ যে আমাৰ সমাজখনলৈ যদি কেতিয়াবা পৰিৱৰ্তন আহে আৰু সকলোৱে আশা কৰা ধৰণৰ সেই পৰিৱৰ্তনটো পাবলৈ হ'লে আমাৰ উঠি অহা প্ৰজন্মই তাৰ আগভাগ ল'ব লাগিব। আৰু সেইকাৰণেই যিমান দূৰ পাৰোঁ মই ছাত্ৰ ছাত্ৰীসকলৰ সন্মুখত গৈ কেতিয়াবা দুই এষাৰ কথা ক'বলৈ চেষ্টা কৰোঁ। সাধাৰণতে এনেধৰণৰ শিক্ষানুষ্ঠানবিলাকৰ তিনিটা দিনৰ এটা সুকীয়া গুৰুত্ব থাকে। মই বিভিন্ন শিক্ষানুষ্ঠানত সেই কথাটো কৈছোঁ। এক, নৱাগত আদৰণি সভা। দুই, কলেজ উইক, ভাৰ্চিটি উইক বা বিদ্যালয় সপ্তাহ, যি নামেৰে আমি নকওঁ কিয়, তাৰ মূল অধিৱেশনৰ দিনটো য'ত বঁটা বিতৰণী হয়, কোনোবা বিশিষ্ট আমন্ত্ৰিত অতিথি আহি কিছু বক্তৃতা দিয়ে সেই দিনটো, আৰু তৃতীয় সৰস্বতী পূজা বা সৰস্বতী সবাহৰ দিনটো। এই তিনিটা দিনৰ গুৰুত্ব ছাত্ৰ ছাত্ৰীৰ জীৱনত অলপ সুকীয়া, পৃথক। নৱাগত আদৰণি সভাৰ দিনটোৰ কাৰণে ন পুৰণি সকলো ছাত্ৰ ছাত্ৰী অধীৰ আগ্ৰহেৰে ৰৈ থাকে। এটা আনুষ্ঠানিকতা মাত্ৰ, ইতিমধ্যেই তেওঁলোকৰ মাজত চিনাকি হৈ যায়, কিন্তু তাৰপিছতো তেওঁলোকে এই দিনটোৰ কাৰণে এটা সুকীয়া আকৰ্ষণ অনুভৱ কৰে, ৰৈ থাকে তেওঁলোক। আৰু আজিও আপোনালোকে ইয়াত প্ৰত্যক্ষ কৰিছে সেই পৰিৱেশটোৱে। পুৰণিসকলে নতুনক আদৰণি জনায় আৰু আনুষ্ঠানিকভাৱে আজিৰ দিনটোৰ পৰা সেই শিক্ষানুষ্ঠানখনৰ তেওঁলোক একাত্ম হৈ যায়। এইটো এটা পৰম্পৰা, বিশ্ববিদ্যালয় পৰ্যন্ত আমাৰ এই কনিষ্ঠ মহাবিদ্যালয় বা যিবিলাক উচ্চতৰ মাধ্যমিক বিদ্যালয় আছে এইবিলাকৰ পৰা একেবাৰে বিশ্ববিদ্যালয় পৰ্যন্ত এই ধাৰাবাহিকতাটো অটুট আছে। সেইসকল ছাত্ৰ ছাত্ৰীক প্ৰথমতে মই স্বাগতম জনাইছোঁ যি এই ছায়েন্স একাডেমীখনলৈ এক সপোন লৈ আহিছে। তেওঁলোকৰ ঘৰখনে তেওঁলোকক ইয়ালৈ এক সপোন কৰি পঠিয়াইছে আৰু এই শিক্ষানুষ্ঠানখনেও তেওঁলোকক সপোন ৰচিবৰ কাৰণে আদৰি লৈছে। অভিনন্দন জনাইছোঁ নৱাগতসকলক,
আৰু পুৰণি সকলোকো মই ধন্যবাদ জনাইছো যে তেওঁলোকো এটা দিনত নবাগত আছিল আৰু আজি তেওঁলোকে তেওঁলোকৰ পিছৰ সন্তু জ্যেষ্ঠ হিচাপে মৰম আৰু ভালপোৱাৰে উপচয় পেলাই আদৰণি জনাইছে আৰু জীৱনৰ বাটত বাট বুলিবৰ কাৰণে তেওঁলোকে প্ৰেৰণা আৰু উৎসাহ দিছে। মোৰ জীৱনতো এই দিনটোৰ গুৰুত্ব আছিল। হাইস্কুলীয়া শিক্ষা সমাপ্ত কৰাৰ পিছত প্ৰথমবাৰৰ কাৰণে যেতিয়া মই নৱাগতৰ আদৰণি সভা দেখিছিলোঁ সেই দিনটোৰ কথা আজিও মোৰ মনত আছে। কি কলেজ কি বিশ্ববিদ্যালয় পৰ্যন্ত মোৰ শৈক্ষিক জীৱনত নৱাগতৰ আদৰণি সভাৰ গুৰুত্ব আৰু মহত্ব মই খুব বাৰুকৈয়ে সযতনে আজিও মই ৰাখি থৈছোঁ। তেতিয়া যেনেকৈ উপলব্ধি কৰিছিলোঁ আজিও সেইখিনি মোৰ এটা সুকীয়া অনন্য অনুভূতি হিচাপে আছে আৰু সেই অভিজ্ঞতাৰ ভিত্তিতহে মই তোমালোকক দুটামান কথা ক'ব বিচাৰোঁ। দৰং কলেজৰ নৱাগতৰ আদৰণি সভাত যেতিয়া মোক ছাত্ৰ ছাত্ৰীসকলৰ ফালৰ পৰা দুআষাৰ ক'বলৈ সেই সময়ত আহ্বান জনোৱা হৈছিল সভাপতিৰ কাৰ্যসূচীৰ ফালৰ পৰা, আমাৰ সেই সময়ত মোৰ লগৰ বহু ছাত্ৰ ছাত্ৰীয়ে কথা কৈছিল আৰু সেইসকলৰ ভিতৰত ময়ো অন্যতম আছিলোঁ। অলপতে দৰং কলেজৰ এটা বিশেষ অনুষ্ঠানত মই যেতিয়া মুখ্য অতিথি হিচাপে গৈছোঁ তাত মই সেই কথাটো কৈছোঁ। বেছি সময় মই কথা কোৱা নাছিলোঁ, 5 মিনিট সময় মই এজন নৱাগত ছাত্ৰ হিচাপে কথা কৈছিলোঁ আৰু যিকেইটা তাত মই কথা কৈছিলোঁ সেই কথাকেইটা মই তোমালোকক এতিয়া ক'ব বিচাৰোঁ। আৰু যদি তোমালোকৰ জীৱনৰ বাটত বাট বুলিবলৈ জীৱনৰ বাটত বহুদূৰ আগুৱাই যাবৰ কাৰণে সেই কথাখিনিয়ে ক'ৰবাত কামত দিয়ে মোৰ ভাল লাগিব। তোমালোকৰ তেতিয়া জন্মই হোৱা নাছিল যেতিয়া মই দৰং কলেজত সেই কথাকেইটা কৈছিলোঁ। আজিৰ পৰা ঠিক 23 বছৰৰ আগৰ কথা। মই আজিও সেই কথাকেইটাই লৈ আছোঁ কাৰণে তোমালোকক ক'ব বিচাৰিছোঁ। ইউটিউবত যিসকলে মোৰ ভাষণ শুনিছে তেওঁলোক সেই সন্দৰ্ভত জ্ঞাত, কিন্তু তাৰপিছতো মই এই কথাটো ক'ব বিচাৰোঁ এইকাৰণে, সকলে ইউটিউব নাচাবও পাৰে সেইকাৰণে ইয়াত কোৱাটো প্ৰয়োজন বুলি ভাবিছোঁ কাৰণে মই ক'ব বিচাৰোঁ। মই দৰং কলেজৰ নৱাগতৰ আদৰণি সভাৰ নৱাগত ছাত্ৰ ছাত্ৰীসকলৰ ফালৰ পৰা কওঁতে এইটোৱেই কৈছিলোঁ যে মই দৰং কলেজলৈ আহিছোঁ মোৰ এক নিজৰ সপোন পূৰাবলৈ আৰু মই মোৰ ঘৰখনৰো এক সপোন লৈ আহিছোঁ। মই এনেকুৱা এজন ছাত্ৰ হ'ব বিচাৰোঁ দৰং কলেজত মোৰ ডিপাৰ্টমেণ্টৰ মুৰব্বীগৰাকীৰ পৰা একেবাৰে কনিষ্ঠ অধ্যাপকগৰাকীলৈকে আৰু মহাবিদ্যালয়খনৰ সন্মানীয় অধ্যক্ষৰ পৰা গেটত থকা চতুৰ্থ বৰ্গৰ কৰ্মচাৰীজনলৈকে সকলোৱে যাতে মই কোন অন্তত ইয়াত পঢ়া সময়ছোৱাত মোক গম পায়, মোক চিনি পায়। 2, মই ইয়াৰ পৰা ওলাই যোৱাৰ পিছতো এনেকুৱা এজন ছাত্ৰ হৈ মই ওলাই যাব বিচাৰোঁ যিজন ছাত্ৰক লৈ ভৱিষ্যতলৈ দৰং কলেজে অনবৰতে গৌৰৱ কৰি থাকিব পাৰে আৰু বুকু পিন্ধাই ক'ব পাৰে যে এই ছাত্ৰজন আমাৰ ছাত্ৰ আছিল, মোৰ ছাত্ৰ আছিল বা আমাৰ দৰং কলেজৰ ছাত্ৰ আছিল। মোৰ ঘৰখনে যাতে ক'ব পাৰে যে ইয়াক আমি দৰং কলেজলৈ পঠিওৱাৰ কাৰণেই ইয়াৰ জীৱনৰ গতিটো সলনি হৈছিল আৰু আজি ই এই মানুহজন হ'ব পাৰিছে। মোৰ ঘৰখনৰ মানুহেও যাতে তেনেকৈ ক'ব পাৰে। আৰু মই তোমালোকক এতিয়া গৌৰৱেৰে মই ক'ব পাৰোঁ যে যিখিনি কথা মই দৰং মহাবিদ্যালয়ৰ নৱাগতৰ আদৰণি সভাত কৈছিলোঁ সেই 5 মিনিটৰ ভিতৰত, মই 100% সেই ক্ষেত্ৰত সফল হৈছোঁ বুলি মই ক'ব নোৱাৰোঁ। কাৰণ মই জীৱনৰ সেই যাত্ৰাটো আৰম্ভ কৰিছোঁহে মাত্ৰ, মোৰ বহুদূৰ বাট আগুৱাবলৈ এতিয়াও
বাকী আছে। কিন্তু মই এইটো কথা তোমালোকক হয়তো ক'ব পাৰোঁ যে 100% মই সেই সপোনটোৰ পিছত দৌৰি ফুৰা মানুহটোৱে অন্তত মই নৱাগত আধৰণী সভাত পোৱা 20% চাগে মই নিজে সম্পূৰ্ণ কৰিব পাৰিছোঁ বুলি মই বুকুত হাত থৈ মই ক'ব পাৰোঁ তোমালোকক। কাৰণ আজি দৰং কলেজৰ মূৰ বেটছত যিকেইজন স্থান কৰা ছাত্ৰ ছাত্ৰী আছিল, সেই সময়ত মই যেতিয়া প্ৰথম নৱাগত ছাত্ৰ হিচাপে তাত সোমাইছিলোঁ, তেওঁলোকো এতিয়া হয়তো অসমৰ বিভিন্ন ক'ৰবাত কৰ্মৰত বা অসমৰ বাহিৰত কৰ্মৰত, সুপ্ৰতিষ্ঠিত, আৰু তেওঁলোক নিজা নিজা ক্ষেত্ৰত একো একোজন হয়তো উজ্জ্বল নক্ষত্ৰ। কিন্তু দৰং মহাবিদ্যালয়ৰ মহাৰজত জয়ন্তী হওক বা দৰং মহাবিদ্যালয়ৰ সৌ সিদিনাখন অনুষ্ঠিত হোৱা সেই বৰ্ণিল আৰু বৰ্ণাঢ্য কাৰ্যসূচীটোতেই হওক বা যোৱা বছৰ অনুষ্ঠিত হোৱা আপোনালোকৰ ইয়াৰ দৰে ফ্ৰেছমেন ছচিয়েল নৱাগতৰ আদৰণি সভাতেই হওক, মই মুখ্য অতিথি হিচাপেহে গৈছোঁ। তেওঁলোকক কিন্তু মই তাত দেখা নাই, মই যোৱা কিবাৰ। কিন্তু তেওঁলোক ষ্টেণ্ড কৰা ছাত্ৰ আছিল মোৰ বেটছত কেইবাজন, অৰ্থাৎ এই যে মই কৈছিলোঁ মোক সকলোৱে চিনি পাওঁ, কোনো দুষ্ট দগাবাজ বেয়া কাম কৰি নহয়, এই যে মই কৈছিলোঁ যে মই ওলাই যোৱাৰ পিছতো কলেজখনে মোক লৈ এজন গৌৰৱ কৰিব পৰা মই যাতে ছাত্ৰ হ'ব পাৰোঁ, অসমৰ মানুহে যাতে মোক চিনি পাব পাৰে, অসমৰ মানুহৰ ওচৰত দৰং কলেজৰ প্ৰত্যেকগৰাকী শিক্ষাগুৰুৱে যাতে ক'ব পাৰে যে এই ছাত্ৰজন আমাৰ ছাত্ৰ আছিল বা এওঁ আমাৰ মহাবিদ্যালয়ৰ ছাত্ৰ আছিল, এনেকৈ যাতে সকলোৱে ক'ব পাৰে, সেইটোৱেই মোৰ একমাত্ৰ নৱাগত হিচাপে সেই সময়ত মন আৰু মগজুত সোমাই থকা চিন্তা আছিল। আৰু আজি চাগে মই অলপ হ'লেও সেই ক্ষেত্ৰত সফল বুলি মই ক'ব পাৰোঁ। যদি মই সেই দিশৰ পৰা অলপ হ'লেও ক'ৰবাত তোমালোকৰ কাৰণে বা তোমালোকৰ এই ছায়েন্স একাডেমীৰ সন্মানীয় অধ্যক্ষ মহোদয়ৰ পৰা আৰম্ভ কৰি সকলো শিক্ষক শিক্ষয়িত্ৰী, তোমালোকৰ পৰিচালক মণ্ডলীৰ ওচৰত যদি মোৰ ক'ৰবাত অলপ হ'লেও গুৰুত্ব এটা আছে, তেনেহ'লে সেইকেইটা কথাৰ কাৰণেই চাগে আছে। এতিয়াও মই মাইক্ৰফোনৰ সন্মুখত তোমালোকৰ আগত কথা কওঁতেও যিকেইটা চিন্তাৰে মই কথাখিনি কৈ আছোঁ, সেই সময়তো নৱাগত ছাত্ৰ হিচাপে যেতিয়া মই কথা কৈছিলোঁ তেতিয়াও মোৰ একেই চিন্তা আছিল। অৰ্থাৎ মই সদায় এটা কথা বিশ্বাস কৰোঁ যে ছাত্ৰ ছাত্ৰীসকলে বেলেগ একো নালাগে, জীৱনত যদি তেওঁলোকে কেইটামান শব্দ লগত লৈ ফুৰিব পাৰে তেওঁলোক সফল হ'বই, ক'ৰবাত নহয় ক'ৰবাত তেওঁলোক সফল হ'বই। কোনোবা ইঞ্জিনিয়াৰ হ'ব, কোনোবা ডক্টৰ হ'ব, কোনোবা শিক্ষক হ'ব, কোনোবা প্ৰফেচাৰ হ'ব, কোনোবা বিজ্ঞানী হ'ব, কোনোবা ব্যৱসায়ী হ'ব, এক্স ৱাই জেড কিবা নহয় কিবা প্ৰত্যেকেই হ'ব। তোমালোক ইয়াত যিখিনি ছাত্ৰ ছাত্ৰী আছা, তোমালোক কি নহ'বানি? তোমালোকো হ'বা এদিন, কিবা নহয় কিবা এটা ক্ষেত্ৰততো তোমালোক উজলি উঠিবাই। পৃথিৱীখনলৈ আহিছা যেতিয়া কিবা এটা কৰি খাবাই, কি কৰি খাবা, কেনেকৈ খাবা, এটা কথা মনত ৰাখিবা, আমি কিছুমান সময় শেষ হৈ যোৱাৰ পিছত কিছুমান কথা আমি চিন্তা কৰোঁ, তেতিয়া চিন্তা কৰি একো লাভ নাই। যিখিনি কাম, যিখিনি চিন্তা, যিখিনি সময়ত কৰাটো খুব জৰুৰী, সেই সময়খিনিত কৰিব পাৰিব লাগিবই। প্ৰত্যেকগৰাকী ছাত্ৰ ছাত্ৰীয়ে এই কথাটো মনত ৰখা উচিত। তেনেই সাধাৰণ কথা, সৰু কথা এটা মই কৈছোঁ, কিন্তু জীৱনটো গঢ়িবৰ কাৰণে বহুত ডাঙৰ কথা। মই কিয় কৈছোঁ, আজিও এই মুহূৰ্তটো মই লৈ আছোঁ সেই চিন্তাটোৱে। প্ৰথম চাৰিটা মই তোমালোকক শব্দ কম, সেই চাৰিটা তোমালোকে মনত ৰাখিবা, কলৈ, কিয়, ক'ৰ পৰা, কাৰ বাবে। তুমি কলৈ আহিছা, তুমি কিয় আহিছা, তুমি ক'ৰ পৰা আহিছা, তুমি কাৰ বাবে আহিছা। জীৱনত বুকুত খোদিত কৰি লোৱা আজিৰ দিনটোতে, এই নৱাগত আদৰণি সভাৰ দিনটোতে, তুমি এখন শিক্ষানুষ্ঠানলৈ আহিছা, মনত ৰাখিবা, কিয় আহিছা,
তুমি অকল পঢ়িবলৈ আহিছা, জীৱন গঢ়িবলৈ আহিছা। তুমি ক'ৰ পৰা আহিছা? এখন ঘৰৰ পৰা আহিছা, নিৰ্দিষ্ট এখন ঘৰ আছে, এখন গাঁও আছে, এটা অঞ্চল আছে। কাৰ বাবে আহিছা? নিজৰ বাবে আৰু ঘৰখনৰ বাবে। তেনেই সাধাৰণ কথা। এই সাধাৰণ কথাকেইটাকেই আমি হৃদয়ংগম কৰিব নোৱাৰোঁ। শিক্ষানুষ্ঠানত থকা ছঘণ্টা বা সাত ঘণ্টা সময়ৰ আমি সদব্যৱহাৰ কৰিবলৈ আমি নিশিকোঁ। কোনোবাই আড্ডা মাৰি, কোনোবাই লুকাই চুৰকৈ, কাৰোবাৰ বাৰ্থডে, কাৰোবাৰ বিয়া, কোনোবাই চিনেমা, বা ক'ৰবাত মনে মনে গৈ অলপ দুষ্টামি, তেনেকৈ বহুতেই সময় ব্যয় কৰে। কিন্তু মনত ৰাখিবা, এইখিনি সময় প্ৰতিটো ছেকেণ্ড, প্ৰতিটো মিনিট, প্ৰতিটো ঘণ্টাৰ যদি তুমি সঁচাকৈ হিচাপ কৰি চলিব পাৰা, তেতিয়াহ'লে তোমাৰ জীৱন কেতিয়াও বেয়া হ'ব নোৱাৰে। ভিৰৰ মাজত থাকা, সকলোৰে লগত থাকা, কিন্তু প্ৰতিটো মুহূৰ্তত নিজকে পৃথক কৰি ৰাখা, একেলগে শোভাযাত্ৰাত অংশগ্ৰহণ কৰা, কিন্তু তাৰ মাজত মনত ৰখা যে মই ক'ৰবাত উজ্জ্বল জ্যোতিষ্ক হৈ জিলিকিছো নে নাই। ক্লাছৰুমত যেতিয়া তুমি 50 ছাত্ৰ ছাত্ৰীৰ লগত একেলগে থাকিবা বা 20 ছাত্ৰ ছাত্ৰীৰ মাজত থাকিবা, তুমি মনত ৰখা যে শ্ৰেণীটোৰ ছাৰৰ ওচৰত 50 বা সেই 20 ছাত্ৰ ছাত্ৰীৰ গুৰুত্ব একেই নে তোমাৰ গুৰুত্বটো ক'ৰবাত পৃথক? তুমি সুকীয়াকৈ দৃষ্টি আকৰ্ষণ কৰিব পাৰিছা নে নাই পৰা? মই দৰং কলেজত পঢ়াৰ সময়ত প্ৰায় 4,500 ছাত্ৰ ছাত্ৰী আছিল। মোৰ মগজটোত অনবৰতে সেইটোৱেই পোক সোমাই থাকে যে প্ৰিন্সিপাল ছাৰে বাৰু মোক চিনি পাবনে এই 4,500 ছাত্ৰ ছাত্ৰীৰ মাজত? যদি চিনি পায় মোক কেনেকৈ চিনি পাব? ছাত্ৰ ছাত্ৰীসকলে মোক যদি চিনি পায় কেনেকৈ চিনি পাব? এই 4,500 ছাত্ৰ ছাত্ৰীৰ মাজত মই নিজৰ এটা জেগা কেনেকৈ উলিয়াম? ছাৰ বাইদেউসকলৰ মৰম, আস্থা আৰু বিশ্বাস জিনিবৰ কাৰণে মোৰ প্ৰতিভাখিনি আছেনে সঁচাকৈ? সেইটো কমপ্লিট নিজৰ চিন্তা। ইয়াত তোমালোক যিসকল ছাত্ৰ ছাত্ৰী আহিছা, তোমালোককো মই সেই কথাটোৱে কৈছোঁ। এইখন সৌ সেইদিনাখন প্ৰতিষ্ঠা লাভ কৰা এখন শিক্ষানুষ্ঠান, 17 এই শিক্ষানুষ্ঠানখনৰ জন্ম হৈছে। আৰু কাৰ নামত জন্ম হৈছে মনত ৰাখিবা তোমালোকে, যে ভাৰতবৰ্ষৰ এগৰাকী নমস্য ব্যক্তিৰ নামত এই শিক্ষানুষ্ঠানখন জন্ম হৈছে অসমৰ এটা অতি ভিতৰুৱা অঞ্চলত। গুৱাহাটীৰ বা কোনোবা আগশাৰীৰ চহৰৰ মাজমজিয়াত এই শিক্ষানুষ্ঠানখন নাই, আৰু সেইজন ব্যক্তিৰ নামেৰে নামাংকন কৰা হৈছে ইয়াত যিজন গোটেই ভাৰতবৰ্ষৰে নহয় পৃথিৱীৰ অন্যতম এগৰাকী শ্ৰেষ্ঠ সন্তান। আধুনিক বিশ্বক বহুদূৰ আগুৱাই লৈ যাব বিচৰা স্বপ্ন দেখা এজন স্বপ্নথুৰৰ নামত এই শিক্ষানুষ্ঠানখন প্ৰতিষ্ঠা হৈছে। এই মানুহখিনিৰ এক স্বপ্ন আছে, আৰু সেইকাৰণেই ইয়াত এই শিক্ষানুষ্ঠানখন বিক্ৰম ছাৰভাই নামত ইয়াত প্ৰতিষ্ঠা কৰিছে। ইমান সহজ কথা। ইয়াৰ এগৰাকী ছাত্ৰ বা এগৰাকী ছাত্ৰীয়ে যদি বেয়া কাম কৰা, নকৰিবলগীয়া কাম কৰা, নঘটাবলগীয়া ঘটনা ঘটোৱা, তুমি মনত ৰাখিবা যে তুমি অকল বদনামী নোহোৱা, বদনামী হ'ব এই মহান মনীষীৰ নামত প্ৰতিষ্ঠা লাভ কৰা এই শিক্ষানুষ্ঠানখন। আমি বহুতেই পাহৰি যাওঁ যে মই কৰা ভুলৰ কাৰণে মোৰ ঘৰখন বদনামী হৈ যায়, মই কৰা ভুলৰ কাৰণে মোৰ শিক্ষানুষ্ঠানখন বদনামী হৈ যায়, মই কৰা ভুলৰ কাৰণে মোৰ সমগ্ৰ অঞ্চলটো বদনামী হৈ যায়। কাইলৈ যদি ইয়াৰ দুটা ল'ৰাই কাজিয়া কৰি চুৰি মাৰি এজনে যদি আন এজনক হত্যা কৰি দিয়ে, তেতিয়াহ'লে তোমালোকে মোক কোৱা, গোটেই অসমৰ মানুহে এক মিনিটত গম পাই যাবনে নাযায়? আজিকালি এই নিউ মিডিয়াৰ যুগত ফেচবুক, হোৱাটছআপে হোৱাটছআপে তোমালোকৰ গোটেই ইয়াৰ দৃশ্য ভাইৰেল হ'ব, অসমৰ প্ৰত্যেকটো টেলিভিশ্যন চেনেলত বাতৰি সম্প্ৰচাৰ হ'ব বিক্ৰম ছাৰাভাই ভয়াৱহ ঘটনা, ছাত্ৰৰ চুৰিকাঘাতত মৃত্যু হ'ল এজন কনিষ্ঠ ছাত্ৰ বা সহপাঠীৰ, নগৰবেৰা উত্তপ্ত। এই নগৰবেৰা নামটোক কোনে বদনামী কৰিলে? এই বিক্ৰম ছাৰাভাইক, ছায়েন্স একাডেমীখনক তোমাক বদনামী কৰিবলৈ কোনে অধিকাৰ দিলে? তুমি এজন ছাত্ৰই বেয়া কাম কৰিছা, কিয় 200 ছাত্ৰ ছাত্ৰী থকা
এই শিক্ষানুষ্ঠানখনক তুমি অসমৰ জনমানসত বদনাম কৰি দিলা, কোনে অধিকাৰ দিলা তোমাক? আমি কিমানে ভাবোঁ সেই কথাটো। মোৰ মা আৰু দেউতা নিৰ্দোষী মানুহ, ঘৰৰ বাকী তোমাৰ দাদা বাইদেউ ভণ্টি তেওঁলোকে একো গম নাপায়, কিন্তু তুমি ইয়াত কৰা সেই বেয়া কামটোৰ কাৰণে কি হ'ব? এই আমুকৰ ল'ৰা আছিলি, এই ইহঁতৰ ঘৰৰহে আছিলি, এই ঘৰখনক কামুলিয়াব, তোমাৰ দেউতাক কামুলিয়াব। কিয়? দেউতাই কি ভুল কৰিছে? তোমাৰ ঘৰখনে কি ভুল কৰিছে? কিয় তুমি বদনামী কৰি দিলা ঘৰখনক? দেউতা আৰু মায়েতো তোমাক এক সপোন কৰি পঠিয়াইছিল, তেওঁলোকৰ এক সপোন আছিল তোমাক লৈ, তুমি সপোন এটা হৈ ইয়ালৈ আহিছিলা। এই কথাখিনি আমি কিমানে ভাবোঁ। ল'ৰা বা ছোৱালী সকলোৰে ক্ষেত্ৰত মই কথাখিনি কৈছোঁ। ঘটনা এটা ঘটাৰ পিছত ভাবি একো লাভ নাই, ঘটনাটো ঘটাৰ আগত আমি সেই কথাখিনি ভাবিব পাৰিব লাগিব। সেইকাৰণে মই তোমালোকক কৈছোঁ, কলৈ কিয় ক'ৰ পৰা কাৰ বাবে। মই এতিয়াও মাইক্ৰফোনৰ সন্মুখত এইটোৱেই লৈ আছোঁ, মই কলৈ আহিছোঁ? মই এখন ছায়েন্স একাডেমীলৈ আহিছোঁ। মই কিয় আহিছোঁ? নৱগত আদৰণি সভাত একাংশ ছাত্ৰ ছাত্ৰীৰ সন্মুখত কথা ক'বলৈ আহিছোঁ। ক'ৰ পৰা আহিছোঁ? মই গুৱাহাটীৰ পৰা আহিছোঁ। গুৱাহাটীত 8টাকৈ নিউজ টেলিভিশ্যন চেনেল আছে, কিন্তু 8জন সম্পাদকক ইয়ালৈ মতা নাই, মাতিছে প্ৰতিদিন টাইমৰ মুখ্য সম্পাদক হিচাপে মোক। মই বুজি পাব লাগিব মোৰ গুৰুত্ব ক'ত, মই অনুভৱ কৰিব পাৰিব লাগিব মোৰ ওপৰত আস্থা আৰু বিশ্বাস কেনেকৈ পোষণ কৰিছে এই শিক্ষানুষ্ঠানখনৰ অধ্যক্ষৰ পৰা, ছাত্ৰকতা সভাৰ পৰা বা পৰিচালক মণ্ডলীৰ পৰা প্ৰত্যেকগৰাকী ব্যক্তিয়ে, মই বুজি পাব লাগিব। মই যদি ইয়াত অঘটন ঘটাওঁ, মই যদি ইয়াত নক'বলগীয়া কথা কওঁ, মই অকল নিতুমণি শইকীয়া মানুহটো বদনামী হৈ নাযাম, লগত লগত বদনামী হৈ যাব প্ৰতিদিন টাইম। 450 কৰ্মচাৰী থকা মোৰ প্ৰতিদিন টাইমক মই কিয় বদনামী কৰিলোঁ? আৰু মই তাৰ বাবে আহিছোঁ, মই তোমালোকৰ বাবে আহিছোঁ, মই শিক্ষানুষ্ঠানখনৰ কাৰণে আহিছোঁ, আৰু মই মোৰ নিজৰ কাৰণেও আহিছোঁ। কিয়? কেতিয়াবা মই মাজে মাজে সুযোগ আৰু সুবিধা পালে মই গুৱাহাটীৰ পৰা ওলাই যাবলৈ চেষ্টা কৰোঁ। এই যে মই 3 ঘণ্টা ৰাস্তা ইয়ালৈ গাড়ীত আহিছোঁ, এটা বেলেগ পৰিৱেশৰ মাজত মই আহি আছোঁ। ৰাস্তা ঘাট নিশ্চকুৰে মই দেখিছোঁ, ইয়াৰ অঞ্চলটোৰ সামগ্ৰিক উন্নয়ন, মানুহৰ ক'ৰবাত 2 এজনক যেতিয়া লগ পাওঁ, ইয়াত তেখেতসকলক লগ পাইছোঁ, ধূপ ধৰাত মই 2 এজনৰ লগত এনেই কিবাকে কোনফালেদি যায় এই শিক্ষানুষ্ঠানখন ক'ত মই যেতিয়া সুধিছোঁ কাৰোবাক, তেওঁলোকৰ চিন্তা, এজন গাড়ী ড্ৰাইভাৰে মোক ভিতৰৰ ৰাস্তাদি, মই বহুদূৰ আগুৱাই গৈছিলোঁ, তেওঁ ভিতৰৰ ৰাস্তাদি এখন হস্পিটেল, মই এখানে প্ৰিঞ্চিপালক কৈছিলোঁ কিবা বিকালী নে কিবা এখন হস্পিটেল পালোঁগৈ গৈ মই সেইফালে, সেই গাড়ী ড্ৰাইভাৰজনে তেওঁ ভিতৰৰ ৰাস্তাদি লৈ আহি আমাক এটা ৰাস্তা দেখুৱাই দিছে। অৰ্থাৎ তেনে সৰু কথা, কিন্তু তাত মানুহৰ যিটো মেণ্টেলিটি, যিটো মানসিকতা গম পোৱা যায়। মই সেইবিলাকো মোৰ কাৰণে একো একোটা অভিজ্ঞতা, সেইকাৰণেও মই ইয়ালৈ আহিছোঁ, মই এটা অভিজ্ঞতা অৰ্জন কৰোঁ, সঞ্চয় কৰোঁ। আৰু বিক্ৰম সাৰাভাই এই ছায়েন্স একাডেমীখননো কি পৰ্যায়ত, কেনেকৈ, কোনে, কিয় ইয়াত প্ৰতিষ্ঠা কৰিলে, ইমান এগৰাকী এই মহান বিজ্ঞানীৰ নামত মোটামুটি, সেইটোও মই জানিবলৈ আহিছোঁ। মই অকল তোমালোকৰ কাৰণে যে আহিছোঁ সেইটোও নহয়, মোৰো এক স্বাৰ্থ আছে, মোৰ অভিজ্ঞতা মই নিশ্চয়কৈ দেখিম, সাংবাদিকে পঠিয়াই দিয়া ছবি চাই মই অনুভৱ কৰিব পাৰোঁ, মই অনুমান কৰিব পাৰোঁ, কিন্তু নিশ্চয়কৈ চোৱাৰ যিটো অভিজ্ঞতা সেইটো মই এতিয়া কেতিয়াও নাপাওঁ তাত। সেইকাৰণে প্ৰত্যেক দিনটোত এই কথাকেইটা অনবৰত মই লগত লৈ থাকোঁ, যে মই কলৈ আহিছোঁ, কিয় আহিছোঁ, ক'ৰ পৰা আহিছোঁ, কাৰ বাবে আহিছোঁ, যলৈকে নাযাওঁ, মই প্ৰতিদিন টাইমলৈ ঘৰৰ পৰা যেতিয়া আহোঁ একেটাই মোৰ চিন্তা, মই কিয় আহিছোঁ ইয়ালৈ। 2 নম্বৰ কথা, তোমাৰ মা আৰু দেউতাই খুব কষ্ট কৰি কিন্তু ইয়ালৈ তোমাক পঠিয়াইছে। কোনোবা ইয়াত এই শিক্ষানুষ্ঠানখনত পঢ়া এনেকুৱা কোনোবা মাক দেউতাক আছে নেকি
जी सोर चामुचरे घर आहार खाए ना मैं विश्वास नक कोनोबा अलग धनी हम पारे कोनोबा मध्यबित्त हम पारे और कोनोबा होयतो अति दरिद्र आटाइखिनि श्रेणी प्रतिनिधित्व करा मानुहर सन्ताने तुम लोग एखन शिक्षानुष्ठानलै आहिछा गतिके तुम लोग बुझी पा लगभग मा देता आब्बा आम्मी तुम लोग जी नाम नामा थे पापा बाबा मन दुख दिया कम तुम लोग नाम पहरी जाऊ जीवन आम पहरी जाऊँ किसान कथा एट बयस मन पेला अनुभव करूँ कि सको शेष हो जाए और निजक ठीक करार रास्ता नाथा दिन के लगे तार आगत आम भाव पार लगे मैं क्या कैसा पृथ्वी सब बस्तुरे विकल्प आज तुम लोग मन रखा सको बस्तुरे अल्टरनेटिव आज अक बस्तुरे विकल्प ना सैसे मा और देता और एक बस्तुरे तुलना ना तुम पबा जान क्या छाली विवाह पिछत गिरीक ढुकाय गई घर आको बेलेग मानुले पारे अर्थात विकल्प आज विवाह पतार पिछते नतुन कईना जनी एक्सिडेंट ढुकाय गया पारे अर्थात आन एगी पत्नी पा पारे कि तुम जी पेटर पर ऊल्सा तुम पबा जान नप कल्प ना कारण मानुष दुजर स्वप्न तो के चूरमार कर दु ना जी गुरुत्वर जी तुम इठवा इच्छा तुम सदा क्षेत्र सम्मान लगे मैं ये कथा क्या ना कि जोर जबरदस्ती जापि दी तुम ऊपर सपन तुम इच्छा ना तुम सीटे गाधर दरे बोझा कहुआ कहिया मैं सीट कथा क्या ना तार मैं विरोधी बहुत माक देवत जी निजे देखा सपन तो निजर जीवन के पूर कर नारे और नारी निजर सतान जुगे से सपन तो पूर कर विचार तेने अभिभावक बहुत आस मैं जानू कि तुम लोग इक अंतर तेने अभिभावक कलो ना साधारण आगशार नगर सहर महानगर थके अभिभावक जी जीवन डॉक्टर हम विचार जी इंजिनियर हम विचार नारे नार पास छीजनी भीष्मर दौरे प्रतिज्ञा कर मैं तक डॉक्टर बनामे जीवन इंजिनियर हर स्वप्न देखी नारे व्यवसाय कर नतुबा बेलेगरण क्या कम काज जड़ित मने मने पुहि रखे जो मैं मोर लो इंजिनियर बनामे लोरातुर बस सुवाली जोनी डॉक्टर होबले मन आसने ना इंजिनियरिंग पढ़ तई इच्छा आसने ना गुरुत्व निदे जोर जबरदस्ती विटामिन डी हलो आको पढ़ुआ कोचिंग दिए दुबार दिए मुठते पढ़ुआ चेष्टा करे किन्तु ताई जे एटा सुकिया सपन थाकिबो पारे इच्छा थाकिबो पारे बहुत अभिभावक नाभावे तुम लोग कोनोबा भूलते अभिभावक आसे तुम लोग मोर अनुरोध जो तुम लोग बुझाबा जो पापा बाबा देवता आब्बा तुम लोग कथा तो मैं समर्थन करो मोर मन तो जी आसे मोक सीट हम मोबाइल पढ़ दिया तुम लोग कई आदाय पार लगे मैं क्या कैसा जाना निजर कथा कह आस तुम लोग मैं घर सर मोर ऊपर दूटा दादा आस मोर दूटा दादा साइंसर छात्र आ देत सूत्रे मको मेट्रिक पास कर पिछते मोक साइंस पढ़ कैसे और मैं देवत कैसी मैं नप मैं आर्ट्स पढ़ देवतार मोर एन युद्ध हो मोर कथा आज दादा पढ़िले बुले आपुनी पढ़ुवाले बुले
মই পঢ়িব লাগিব বুলি কি কথা আছে? মোৰ যিটো ইচ্ছা নাই আপুনি কিয় জোৰকে মোক পঢ়াব বিচাৰিছে? আৰু অৱশেষত মই জিকিছিলোঁ এই কাৰণেই যে মোৰ পক্ষত থিয় দিছিল মোৰ মায়ে, আৰু দেউতা সেই যুদ্ধখনত হাৰিছিল। আৰু আজি এই কোভিডৰ আগত আজি 21 চন 18 চনত মই দেউতা আৰু মাক যেতিয়া মই 1 সপ্তাহৰ কাৰণে ভাৰতৰ বিভিন্ন প্ৰান্তলৈ লৈ গৈছিলোঁ ফুৰাবলৈ, উভতি আহোঁতেনে মই দেউতাক ফ্লাইটত কৈছিলোঁ যে দেউতা এতিয়াতো আমি গুৱাহাটী অভিমুখী, আপোনাক কথা এটা কওঁ, মেট্ৰিক পাছ কৰোঁতে আপুনি মোক ছায়েন্সত পঢ়িবলৈ জোৰ দিছিল, তেতিয়া মোক আপুনি নমতা হৈছিল মই নপঢ়াৰ কাৰণে। এতিয়া কিন্তু আপোনাক এই যে 10 দিন ভাৰতবৰ্ষৰ বিভিন্ন জেগা ফুৰাই আনিলেগৈ, এই যে এতিয়া ফ্লাইটত আহি আছোঁ আমি দিল্লীৰ পৰা গুৱাহাটীলৈ, আপোনাক কিন্তু আৰ্টছ পঢ়োৱা ল'ৰাটোৱেহে ফ্লাইটত উঠাই আনি আছে। এতিয়া মোৰ দাদাহঁত খুব ভাল মানুহ, তেওঁলোকৰ সেইখিনি শক্তি সামৰ্থ্য নাই তেনেকুৱা নহয়, মোতকৈ বেছি ধনী টকা পইচাৰ ফালৰ পৰা, কিন্তু তাৰপিছত কিবাকিবি কাৰণত হয়তো মিলা নাই, কিন্তু তাৰ মাজতো মই দেউতাক 18 চনত দেউতা আৰু মাক লৈ গৈছিলোঁ, আৰু তেতিয়া দেউতাই মোলৈ চাই একো মতা নাই, অলপ চাই আছে মিহিকৈ হাঁহি এটা দি, সেইটোৱে মোৰ কাৰণে ডাঙৰ তৃপ্তি, সেইটোৱে মোৰ কাৰণে আটাইতকৈ প্ৰাপ্তি, সেইটোৱে মোৰ কাৰণে আটাইতকৈ ডাঙৰ আনন্দ। কিয়? দেউতাৰ নিচিনা মানুহ এজনৰ স্থিতিৰ বিপৰীতে মই গৈ যিটো ৰিস্ক লৈছিলোঁ আৰু পৰৱৰ্তী সময়ত মই যিটো মানুহ হ'ম বুলি ভাবিছিলোঁ সেই সময়ত অন্ততঃ 100% নহ'লেও চাগে মই 30% হৈছোঁ, যাৰ কাৰণে মই দেউতাক তেনেকৈ ক'ব পাৰিছোঁ ফ্লাইটৰ ভিতৰত আহি থাকোঁতে। তোমালোককো মই সেই কথাটোৱে ক'ব বিচাৰোঁ, ইচ্ছা শক্তি যদি তোমালোকৰ প্ৰবল, আত্মবিশ্বাস যদি প্ৰচুৰ, তেনেহ'লে জীৱনত কোনোদিন পিছ নোহোঁ কিবা, সদায় আগুৱাই যাবলৈ চেষ্টা কৰিবা। বিভিন্ন ঘাট প্ৰতিঘাত আহিব, বাধা আহিব, সকলো নেওচি তুমি আগুৱাব পৰাটো তোমাৰ লক্ষ্য আৰু উদ্দেশ্য হ'ব লাগিব। তোমাৰ লগৰে কোনোবাই বাইক এখন লৈ ইয়ালৈ পঢ়িবলৈ আহিছে, তুমি বাইক বাদ দিয়া, তোমাৰ ঘৰত হয়তো তোমাৰ দেউতাই এখন চাইকেলো যোগাৰ কৰি দিব পৰা নাই, তাৰ কাৰণে তুমি দুখ নকৰিবা, হতাশাত নভুগিবা, তুমি মনত ৰাখিবা আজি ইয়াৰ দিন পৰিছে আৰু এদিন মোৰ পাল পৰিব। এই যে মই তোমালোকক কৈছিলোঁ, মই দৰং কলেজলৈ আহোঁতে ষ্টেণ্ড কৰা যিকেইজন ল'ৰা আছিল, ছোৱালী আছিল, তেওঁলোকে মোক তেতিয়া মন কৰিবলগীয়া ল'ৰা মই একোডাল নাছিলোঁ, গতিকে মোক হয়তো চিনিও পোৱা নাছিল, পত্তাও দিয়া নাছিল, কিন্তু মই তেওঁলোকক মন কৰোঁ সদায়। আৰু আমাৰ ষ্টেণ্ড কৰা সেই ল'ৰাকেইজনৰ ভিতৰত এটা ল'ৰা খুব ধুনীয়া ল'ৰা আছিল, আৰু তেওঁ, মই সেই কথাটো বহুতবাৰ কৈছোঁ ক'ৰবাত, দৰং কলেজৰ যিখন আমাৰ গেটৰ পৰা সোমাই অহা পথ, যিখন ৱাল, সেই ৱালখনত তেতিয়া আমাৰ ল'ৰাবোৰ বহি থাকে লাইন পাতি, আৰু কেতিয়াবা কেতিয়াবা ছোৱালী জোকায়। সিও সেই ছেকেণ্ড ষ্টেণ্ড কৰা ল'ৰা আছিল, গোটেইকেইজনৰ নাম মই ক'ব বিচৰা নাই, মই যাৰ কথা কৈছোঁ তেওঁৰ কথা কৈছোঁ এই মুহূৰ্তত, নামটো আছিল অভিজিত নাথ। এতিয়া চাগে অভিজিত ক'ৰবাত ডাঙৰ মানুহ হৈ আছে, খুব ধুনীয়া আছিল দেখিবলৈ। আৰু অভিজিতে সদায় সেই ৱালখনত বহি সিহঁতৰ লগত আড্ডা মাৰে, মই দূৰৰূপে তাক চাই থাকোঁ, ছেকেণ্ড ষ্টেণ্ড কৰি আহিছে আৰু তাক চবেই চিনি পায়, এইটো ষ্টেণ্ড কৰা ল'ৰা, মোক কোনে চিনি পায়, মই এনেকৈ ভাবোঁ। আৰু লগত লগত মই উৎসাহ দিওঁ, আজি অভিজিতক সকলোৱে চিনি পাইছেতো, দৰং কলেজে আজি গৌৰৱ কৰিছে, এদিন মই কিবা নহয় কিবা এনেকুৱা এটা কাম কৰিমেই য'ত অভিজিততকৈ কেতিয়াও মোক কমকৈ মানুহে চিনি নাপাব, কৰিমেই, এইটোৱে ভাবিছিলোঁ, এইটোৱে উৎসাহ দিছিলোঁ। আৰু আজি তোমালোকৰ ইয়ালৈ চাগে অভিজিত নাথক মতা নাই মুখ্য অতিথি হিচাপে, মোকেই মাতিছে, সেইটোৱে মোৰ কাৰণে চাগে ছাকচেছ সফল। এটা সপোনৰ পিছত দৌৰিব পাৰিলে, হাজাৰ বাধা বিঘিনি আহিলে
মই ভাবো থমকি ৰবলগীয়া নহয়, আমি আগুৱাই যাব পাৰোঁ। ইয়াত যিসকলে সায়েন্স পঢ়িবলৈ আহিছা, তোমালোকৰ এক উদ্দেশ্য আছে, লক্ষ্য আছে, মনত ৰাখিবা। যিসকল আৰ্টছ পঢ়িবলৈ আহিছা, তোমালোকৰো এক জীৱনৰ বাটত বাট বুলিবলৈ বহুখিনি এটা সপোন লৈ পেলাই তোমালোকে ইয়ালৈ আহিছা। টাইম পাছ কৰিবলৈ অহা নাই, দুটা বছৰ মাত্ৰ পঢ়িব লাগে কাৰণে কিবা পঢ়িম সেইকাৰণে অহা নাই। ঘৰখনত তোমালোকে অশান্তি কৰিছা, মা আৰু দেউতাক তোমালোকে অনবৰতে দিগদাৰ দি আছা, এই সাত ঘণ্টা এইকেইটা ঘৰৰ পৰা বাহিৰত থাকিলে ভাল বুলি কৈ ইয়ালৈ পঠিয়াই দিছে, তেনেকুৱা নহয়। তুমি মনত ৰাখিব লাগিব যে তোমাক ইয়ালৈ পঠিয়াইছে তোমাৰ জীৱন গঢ়িবলৈ, তেওঁলোকৰ এক সপোন হৈ আহিছা। তুমি আৰ্টছেই পঢ়া, তুমি ছায়েন্সেই পঢ়া, যিয়ে নপঢ়া তুমি, এই যে মই কৈছোঁ ইয়াত থকা সাত ঘণ্টা সময়, ছঘণ্টা সময়, প্ৰত্যেকটো দিন, প্ৰতিটো ঘণ্টাৰ তুমি হিচাপ কৰি চলিব পাৰিব লাগিব। কোনেও গম পাব নালাগিব তোমাৰ সোঁফালে আৰু তোমাৰ বাওঁফালে বহি থকাজনেও গম পাব নালাগিব তুমি কি ভাবি আছা। অতি বেছি অন্তৰংগ বন্ধু হ'লেও নিজৰ গোটেইখিনি উবুৰিয়াই নিদিবা, অলপ ধৰি ৰাখিবা ক'ৰবাত, কাৰণ এখন প্ৰতিযোগিতাৰ পৃথিৱী। এতিয়া তুমি যদি সকলোখিনি কৈ দিয়া তুমি সৰল, তুমি নিকা, তুমি আবেগী, সেইকাৰণে তুমি একো নৰখাকৈ কৈ দিছা, কিন্তু সি বা তাই যদি তোমাৰ সোঁৱে বাওঁৱে বহি থকা, তেওঁলোক যদি তোমাৰ দৰে সৰল নহয়, জটিল, যদি তেওঁলোক কৃত্ৰিম, তোমাৰ পৰা আদায়হে কৰি আছে এই প্ৰতিযোগিতাত তেওঁ আগবাঢ়ি যাবৰ কাৰণে, তেতিয়া তুমি পিছ পৰি যাবা আৰু তেওঁ আগুৱাই যাব। সেইকাৰণে সকলোখিনি উগুৰিয়েই নিদিয়াকৈ নিজৰ কথা ভাবি অলপ স্বাৰ্থপৰ হ'বা, সেই ক্ষেত্ৰত একো আপত্তি নাই। নিজৰ জীৱনটোৰ কাৰণে, নিজৰ জীৱন গঢ়িবৰ কাৰণে সেইখিনিৰ প্ৰয়োজন। এটা সময়ত যেতিয়া তুমি ক'বা যে মই এনেকৈ সপোন দেখিছিলোঁ, মই এনেকৈ ভাবিছিলোঁ আৰু আজি মই অলপ হ'লেও পাৰিছোঁ, তোমাৰ নিজৰ চাবা তেতিয়া কেনেকুৱা লাগিব। মোৰ দৃঢ় বিশ্বাস যে তোমালোকক সেই ক্ষেত্ৰত সহায় কৰিব। আৰু যিসকলে ভুল কৰে তেওঁলোকৰ অৱস্থা কাৰ নিচিনা হয় জানা? এই যে 2015 চনত, চাগে 15-16 চনমানত হ'ব, তোমালোকৰ মনত আছে নিশ্চয়, কেচিদাস কমাৰ্চ কলেজৰ যে ছাত্ৰী শ্ৰেতা, শ্ৰেতা আগৰৱালা, নামটো মনত আছেনে কাৰোবাৰ? সেই ছোৱালীজনী অসমৰ ভিতৰত ফাৰ্ষ্ট হৈছিল, মেট্ৰিকত ষ্টেণ্ড কৰা ছোৱালীজনীয়ে হায়াৰ ছেকেণ্ডেৰীটো ষ্টেণ্ড কৰিছিল, কমাৰ্চত অসমৰ ভিতৰতেই ফাৰ্ষ্ট হৈছিল, টপাৰ। সেই শ্ৰেতা আগৰৱালাৰ জীৱনটো আটবাটতে যে স্তব্ধ হৈ গৈছিল কেনেকৈ, কোনে কৰিছিল, কিয় হৈছিল, এই যে মই তোমালোকক এইমাত্ৰ ক'লো, সোঁৱে বাওঁৱে বহি থকা বন্ধু বা বান্ধৱীগৰাকী তোমাৰ কিমান প্ৰকৃত বন্ধু, কিমান প্ৰকৃত বান্ধৱী তুমি চিনি পাব লাগিব। শ্ৰেতাই সেইটোৱেই ভুল কৰিলে, তাই মাৰ্কশ্বীট আৰু চাৰ্টিফিকেটত ঠিকেই মেধা আৰু ঠিকেই চোকা হ'ল, কিন্তু জীৱনটো গঢ়িবৰ কাৰণে যিখিনি মেধা আৰু চোকাৰ প্ৰয়োজন আছিল সেইখিনি তাই পিছ পৰি ৰ'ল। প্ৰথম অৱস্থাত বন্ধু আৰু তাৰপাছত তাই সপোন দেখিছিল যে মই এওঁৰ লগতেই এটা ঘৰত, এটা বেডৰুমত, এটা ড্ৰয়িং ৰুমত, একেখন ডাইনিঙত একেলগে খাম, একেলগে থাকিম, তেনেকৈ তাই সপোন দেখিলে আৰু সৰ্বস্ব উজাৰি তেওঁক ভাল পালে। আৰু তাৰপিছত সেইজন স্বপ্নটোৰ সপোনৰ কোঁৱৰেই সেই শ্ৰেতাক জ্বলাই দিলে নিজৰ বাথৰুমত। ইয়াতকৈ আৰু নিষ্ঠুৰ শৈক্ষিক জীৱনত কিবা ঘটনা আছে? শ্ৰেতাৰ মাক বাপেকে পিছত পাগল হৈছে, আধা আধি কি লাভ? সেই ভুলটো অকল শ্ৰেতাই যাতে শেষ ভুল কৰক, আৰু তেনেকুৱা কোনো শ্ৰেতা আগৰৱালা আমাৰ দ্বিতীয়জনী ওলাব নালাগে,
সেইকাৰণে মই তোমালোকক এই কথাটো কৈছোঁ। এই বয়সটো সেই বয়স তোমালোক ঘৰখনৰ পৰা প্ৰথমবাৰৰ কাৰণে ওলাই আহিবা অলপ দূৰলৈ। কোনোবাই হোষ্টেলত থাকিব, কোনোবাই মেছত থাকিব, কোনোবাই ঘৰৰ পৰাই পঢ়া শুনা কৰিব। কিন্তু মনত ৰাখিবা যে হাইস্কুলীয়া জীৱনটোলৈকে যিটো তোমালোকৰ আবদাৰ আছিল, যিটো ঘৰৰ কালা নিৰ্দেশ কঠোৰ অনুশাসনৰ মাজত তোমালোক আছিল, এতিয়া অলপ হ'লেও তাৰ ব্যতিক্ৰম হ'ব, পৃথক পৰিৱৰ্তন হ'ব। তোমাৰ ঘৰখনৰ মা আৰু দেউতাই এৰি দিব, অলপ তুমি ডাঙৰ হৈছা বুলি এৰি দিব। তাৰ সুবৰ্ণ সুযোগ গ্ৰহণ কৰি তুমি জীৱনটো গঢ়িবহে লাগিব। জীৱনটো তুমি ধ্বংস কৰিলে নিজৰ হাতৰ কোঠা ভৰিত মৰা হ'ব। তুমি মনত ৰাখিব লাগিব যে তুমি কোনটো কাম কৰিবা। আমাৰ ছাত্ৰ ছাত্ৰীসকলৰ ভুল তাত, সেইকাৰণে মই তোমালোকক এই কথাটো কৈছোঁ, বেলেগ কথা একো নাই। এটা সপোন দেখিবলৈ আৰম্ভ কৰা, এইটো যিহেতু এটা নিৰ্দিষ্ট বয়স, তুমি মনত ৰাখিবা এটা নিৰ্দিষ্ট বয়সত তোমাক ঘৰখনে তেনেকৈ পঠিয়াই দিছে। অৰ্থাৎ তুমি ক্লাছ টেনলৈকে ঘৰখনত যিটো পৰিৱেশত আছিলা, এতিয়া এটা বেলেগ পৰিৱেশ। তোমাৰ বয়স অতি কমেও 16। আমাৰ দুটা বয়সৰ ল'ৰা ছোৱালীবিলাকক আমি ঘৰৰ পৰা উলিয়াই দিওঁ, 1 16 আৰু 2 18, HSLC আৰু HS উচ্চতৰ মাধ্যমিক আৰু হাইস্কুল শিক্ষান্ত পৰীক্ষা। এই দুয়োটা পৰীক্ষা উত্তীৰ্ণ হোৱা যিটো বয়স, আটাইতকৈ জীৱনৰ আটাইতকৈ স্পৰ্শকাতৰ বয়স আৰু আটাইতকৈ গুৰুত্বপূৰ্ণ সময় 16 আৰু 18। তুমি মনত ৰাখিবা যে তুমি এই 16 বছৰৰ পৰা যিটো শিক্ষা আৰম্ভ কৰিবা, অতি বেছি তুমি বিশ্ববিদ্যালয় পৰ্যন্ত যদি তুমি উচ্চ শিক্ষা গ্ৰহণ কৰাগৈ তোমাক কিমান বছৰ লাগিব গোটেইখিনি সমাপন কৰিবলৈ? অতি বেছি 10 বছৰ সব মিলি। তুমি 2 বছৰ হায়াৰ ছেকেণ্ডেৰী, তাৰপিছত এতিয়া বাৰু নিউ এডুকেশ্যন পলিচি আহি আছে যিহেতু অহাবাৰৰ পৰা অলপ গোটেই কথাবিলাক বেলেগ হ'ব, তথাপিও এতিয়ালৈকে এই বছৰলৈকে যদি মই তোমালোকক কওঁ, তেনেহ'লে তোমালোকে জেনেৰেল যদি পঢ়া, ডিগ্ৰী পঢ়িলা 3 বছৰ, হায়াৰ ছেকেণ্ডেৰী 2 বছৰ, 3+5 বছৰ, মাষ্টাৰ ডিগ্ৰী পঢ়িলা 2 বছৰ, 7 বছৰ, তাৰপিছত তুমি PhD কৰিলা 10 বছৰ, তাত 3 বছৰ যোগ কৰা, তোমাক মোটামুটি 10 বছৰ এটা লাগিব জীৱনটো ভালকৈ গঢ়িবলৈ। এতিয়া তুমি মোক কোৱা যে এই 10টা বছৰৰ প্ৰতিটো ছেকেণ্ড, প্ৰতিটো মিনিট, প্ৰতিটো ঘণ্টাৰ তুমি হিচাপ কৰি ৰুকি ৰুকি চলিবা, নে এই 10 বছৰ তুমি হাঁহি স্ফূৰ্তি আনন্দৰ মাজেৰে ঢেটিঙালি মাৰি কটাবা? তুমি নিজক সোধা। যদি এই 10টা বছৰৰ তুমি হিচাপ কৰি চলিব জানা, তেনেহ'লে অনাগত তোমাৰ 70টা বছৰ ভাল হ'ব। 70টা বছৰ মনত ৰাখিবা, তোমাৰ বয়স এতিয়া 16, পাৰিবানে? তুমি যদি 86 86 বছৰো জীয়াই থাকা, তেনেহ'লে তোমাৰ আগত আৰু 70টা বছৰ পৰি থাকিব। এতিয়া তুমি 70টা বছৰৰ ভৱিষ্যত এই 10 বছৰত নিৰূপণ কৰিবা, নে এই 10 বছৰে তোমাৰ অনাগত 70টা বছৰটো তুমি বৰবাদ কৰি পেলাবা? কি কৰিবা তুমি নিজক সোধা। এই হিচাপটো এতিয়াই কৰিব লাগিব যে মই জীৱনটো গঢ়িম, এনেকুৱাকৈ গঢ়িম, এনেকৈ আগবাঢ়িম, মোৰ সপোনটো এইটো, এই সপোনটোৰ পিছত দৌৰিম, এনেকৈ দৌৰিম। এই অংকটো কৰাৰ এটা সময় আছে। কোনটো সময়? এইটোৱেই সময়, এতিয়া অংকটো কৰি লোৱা। নিজক কোনটো জেগাত চাব বিচাৰিছা, কেনেকৈ চাব বিচাৰিছা? যদি তুমি চুৰ ডকাইত ডগবাজ লম্পট হোৱাৰ এটা তোমাৰ ক'ৰবাত ইচ্ছা আছে, ভগৱানে লিখি থৈছে, সেইটো মই নাজানো। কিন্তু মই এজন ভাল মানুহ, এজন নিজৰ ভৰিৰ ওপৰত তুমি ভৰ দি খাব পৰা মানুহ হোৱাৰ যিটো শক্তি সামৰ্থ্য, মই সেই কথাটো কৈছোঁ। মই অধ্যক্ষ মহোদয়ক সুধিছিলোঁ মই কিমান সময় কথা ক'ম, তেখেতে মোক কৈছিল যে আপুনি 40-45 মিনিট সময় কথা ক'ব। ইতিমধ্যে মই 45 মিনিট সময় অতিক্ৰম কৰিছোঁ, মই কথাখিনি শেষ কৰিব বিচাৰোঁ। ছাত্ৰ ছাত্ৰীৰ আগত কথা ক'লে মই বহু সময় ক'ব পাৰোঁ। শিৱসাগৰ মহাবিদ্যালয়ত মই 2 ঘণ্টালৈকে কথা কৈছোঁ, ধেমাজি মহাবিদ্যালয়ত মই 2 ঘণ্টালৈকে কথা কৈছোঁ, বাকীবিলাকত 1.5 ঘণ্টা এনেকৈ ক'ব পাৰোঁ। কিন্তু ইয়াত মই যিহেতু ইয়াৰ পৰা যামগৈ, মই ইয়াত নাথাকোঁ এতিয়া, আৰু ইয়াত বহুকেইগৰাকী অতিথি আছে, তেখেতসকলক ক'ব তোমালোকক জীৱনৰ বাটত কেনেকৈ বাট বুলিব লাগে, পৰামৰ্শ দিব।
বহুকেইজন জ্যেষ্ঠ অভিজ্ঞ ব্যক্তি আছে, তেওঁলোকৰ কথা তোমালোকে শুনিবা। মই শেষত এইটোৱেই ক'ম, মই তোমালোকক এইটোৱে ক'ব বিচাৰোঁ যে এটা সপোনৰ পিছত দৌৰিবৰ কাৰণে মানুহক বেলেগ একো নালাগে। এটা ইচ্ছা শক্তি আৰু আনটো হৈছে আত্মবিশ্বাস। যদি তোমাৰ প্ৰবল এটা ইচ্ছা শক্তি আছে আৰু সেই ইচ্ছা শক্তিক আগুৱাই নিবৰ কাৰণে যদি তোমাৰ প্ৰচুৰ আত্মবিশ্বাস আছে, তেনেহ'লে তুমি জীৱনত সফল হ'বাই, মনত ৰাখিবা। যদি তুমি 10 খোজ আগুৱাই 20 খোজ পিছুৱাই যাব বিচৰা মানুহ, তেনেহ'লে তুমি জীৱনত সফল হ'ব নোৱাৰা। ঘাত প্ৰতিঘাত আহিলেও তুমি সেইখিনি হেলা ৰঙে অতিক্ৰম কৰিব পৰাকৈ তোমাৰ এটা মনোবল থাকিব লাগিব, আত্মবিশ্বাস থাকিব লাগিব যে মই পাৰিম, মই জিনিম, মই কৰিম, মই দেখুৱাম, বছ তুমি তেনেকৈ ভাবিব লাগিব। আৰু সেইখিনি মানসিকতাৰে তুমি আগবাঢ়া, দেখিবা যে তুমি বহুদূৰ আগুৱাই গৈছা। আমি বহু ছাত্ৰ ছাত্ৰীয়ে সেইটোৱেই ভুল কৰোঁ। ইয়াৰ পৰা যাত্ৰা আৰম্ভ কৰি মই ইয়ালৈ যাব বিচাৰোঁ, ইয়াৰ পৰা যাওঁতে মোৰ এই কেঁকুৰি থাকিব পাৰে, এইখিনি পাওঁতে মোৰ অলপ কষ্ট হ'ব পাৰে। আৰু বহুতেই তেতিয়া কি কৰে, এই কেঁকুৰি পাৰ নোহোৱাকৈ ইয়াৰ পৰা চিধা ইয়ালৈ যাব বিচাৰে। ইয়াৰ পৰা যিসকল ইয়ালৈ যাব বিচাৰে চিধা, তেওঁলোকৰে এক্সিডেণ্ট হয়, দুৰ্ঘটনা হয়, শ্বৰ্টকাট ৰাস্তা বিচাৰে তেওঁলোকে, ভুল। ছাত্ৰ জীৱনত কেতিয়াও শ্বৰ্টকাট ৰাস্তা নিবিচাৰিবা তোমালোকে। কিয় কৈছোঁ মই, এবাৰ বা দুবাৰ তুমি অসৎ উপায়েৰে ভাল ৰিজাল্ট কৰিব পাৰা। হায়াৰ ছেকেণ্ডেৰীত ইয়াত আৰ্টছেই পঢ়া, ছায়েন্সেই পঢ়া, তুমি নকল কৰি বা অলপ দুষ্টামি কৰি তুমি পাৰ্চেণ্টেজ বৃদ্ধি কৰিব পাৰা। মানি ল'লোঁ তুমি ইঞ্জিনিয়াৰিঙত ছিট পালা, মানি ল'লোঁ তুমি মেডিকেল পঢ়িলা, মানি ল'লোঁ তুমি কোনোবা এখন আগশাৰীত জেনেৰেল BSc পঢ়িলা, তাতো মই ধৰি ল'লোঁ তুমি ফাৰ্ষ্ট ক্লাছ ফাৰ্ষ্ট হ'লা কেমেষ্ট্ৰিত মেজৰ লৈ, দ্বিতীয়বাৰো তুমি অলপ 2 নম্বৰী কৰি তুমি সফল হৈছা। কিন্তু তুমি ভাবা নেকি যে তাৰপিছত তুমি যেতিয়া MSc পঢ়িবা ফাৰ্ষ্ট ক্লাছ ফাৰ্ষ্ট হ'বা বুলি? নোৱাৰা হ'ব। কিয়? ওপৰত এজন অদৃশ্য শক্তি আছে, তেওঁ নিয়ন্ত্ৰণ কৰে। অসৎ মানুহবিলাক ইমান বেছি বিনাদ্বিধাই আগুৱাই যাবলৈ তেওঁ কেতিয়াও আশীৰ্বাদ নিদিয়ে বা সহায় নকৰে। তুমি ক'ৰবাত নহয় ক'ৰবাত স্তব্ধ হ'বাই, তুমি ফচিবাই, তুমি ৰৈ যাবলৈ বাধ্য হ'বাই। সৎ পথেৰে তুমি আগুৱাবা, অলপ কষ্ট হ'ব পাৰে, তুমি বেদনা পাব পাৰা, দুখ পাব পাৰা, তুমি ক'ৰবাত আহত হ'ব পাৰা, কিন্তু তুমি চাবা এদিন তোমাৰেই জয় হ'ব। তুমি জিনিবাই, জিনিবাই তুমি। সেইকাৰণে ইয়াৰ পৰা ইয়ালৈ যাওঁতে তোমাৰ অলপ কষ্ট হ'ব পাৰে, তুমি কষ্ট কৰা, ধৈৰ্য ধৰা, আত্মবিশ্বাস নেহেৰুৱাবা। ঘাত প্ৰতিঘাত আহিছে, মানি লোৱা, কাৰণ মানুহৰ জীৱনটো এখন নাটক। আদিৰ পৰা অন্তলৈ মানুহৰ জীৱনটো এখন নাটক, কেতিয়াবা ট্ৰেজেডি, কেতিয়াবা কমেডি, কেতিয়াবা মনোৰঞ্জন, কেতিয়াবা ছিৰিয়াছ, সকলো থাকে। পৃথিৱীৰ প্ৰত্যেক মানুহৰ জীৱনত সেইখিনি হয়, তুমি তাৰ পৰা কেতিয়াও পৃথক হ'ব নোৱাৰা। সপোনৰ পিছত দৌৰিলে মানুহ সফল হয়, মই বিশ্বাস কৰোঁ, কাৰণে তোমালোকক এই কথা কৈছোঁ। বিক্ৰম সাৰাভাই তেনেকৈ এজন সপোন দেখা মানুহ আছিল নিজৰ জীৱনটোক লৈ, আৰু সেইকাৰণেই আজি অসমত তেখেতৰ নামত বা ৰামানুজনৰ নামত অসমত আজি শিক্ষানুষ্ঠান হৈছে, এনেই হোৱা নাই। মই দুজন মানুহৰ দুটা উদাহৰণ তোমালোকক দিয়েই মই শেষ কৰিছোঁ। এক অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা। হিমন্ত বিশ্ব শৰ্মাক তুমি ভালেই পোৱা, তুমি বেয়াই পোৱা, হিমন্ত বিশ্ব শৰ্মাই কিন্তু এটা কাম কৰি দেখুৱাইছে, অন্ততঃ আমাৰ চকুৰ আগত, আমাৰ দেখ দেখ জল জল পট পটকৈ উদাহৰণ দাঙি ধৰি যে যি মুখ্যমন্ত্ৰী হ'ম বুলি যি লাগি আছিল লাগি আছিল লাগি আছিল হৈহে আহিছে। তুমি ভালেই পোৱা, তুমি বেয়াই পোৱা, তেওঁ সকলো কথাক সমৰ্থন আমি কৰিব নোৱাৰোঁ। মই ব্যক্তিগতভাৱেও মই তেওঁ সকলো কথা মই সমৰ্থন নকৰোঁ, কিন্তু যিটো ভাল, ভালটোক মই ভাল বুলি কওঁ, আৰু যিটো বেয়া, বেয়া বুলি ক'বলৈও মোৰ সৎসাহস আছে, মই ভয়াতুৰ মানুহ নহয়। গতিকে তেওঁৰ যিটো ইচ্ছা শক্তি, তেওঁৰ যিটো আত্মবিশ্বাস, মই চেলুট জনাওঁ, মই মানি লওঁ যে
মানি গৈছোঁ মানুহজনক। ইমান দিন কংগ্ৰেছ কৰি হ'ব নোৱাৰি দল সলাই বিজেপিলৈ আহি গ'লোঁ, তেওঁ সৰ্বানন্দ সোণোৱালক চিটিকাই মুখ্যমন্ত্ৰী হৈহে আহিছে। চেলুট। দ্বিতীয়জন মানুহ তোমালোকৰ সকলোৰে অতি প্ৰিয়, যাৰ নামটো কৈ দিলে চাগে এতিয়া হিমন্ত বিশ্বৰ নাম কওঁতেনে যেনেকৈ হাত চাপৰি মাৰিছা চিঞৰিছা তাতকৈ বেছিকৈ চিঞৰিবা, কোন বাৰু কোৱা, পাৰিবা ক'ব? নৰেন্দ্ৰ মোদী, অখিল গগৈ নহয়। তেওঁ যেতিয়া হায়াৰ ছেকেণ্ডেৰী পাছ কৰাৰ পিছত এই হাত চাপৰিটো প্ৰমাণ কৰিলে, চিঞৰটো প্ৰমাণ কৰিলে নে নাই মই কোৱা কথাটো সঁচা বুলি? তেওঁ কেমেষ্ট্ৰি মেজৰ পঢ়ি থকা ল'ৰাটোৱে হঠাৎ পৰীক্ষা হলত তেওঁ অনুভৱ কৰিছিল, মই এইবোৰ কি লিখি আছোঁ, কি পঢ়ি আছোঁ। আৰু হঠাৎ বহীখন ফালি পেলাই পৰীক্ষকক দি দিছে। কোন পৰীক্ষকে বাৰু সেই মুহূৰ্তত এইটো ভাল ল'ৰা বুলি ক'ব? তোৰ মাথাটো কিবা পাগল হৈছে নেকি বুলি এইটো ক'ব ন? তই এইবোৰ কি কৰিলি? নাই ছাৰ, মই হৈ গ'ল আৰু, পৰীক্ষা নিদিওঁ, এখন ৰাখক, মই যাওঁ। কেমেষ্ট্ৰি মেজৰৰ ল'ৰাটোৱে ফিজিক্সৰ পৰীক্ষা দি থাকোঁতে সেই কামটো কৰিছে আৰু প্ৰিন্সিপালৰ ওচৰলৈ লৈ গৈছিল তেতিয়া তেওঁ সেইজন পৰীক্ষকে। ছাৰ, ই পৰীক্ষা নিদিয়ে আৰু বহীখনো ফালি পেলালে, চাওক কি কৰিছে এতিয়া। প্ৰিন্সিপালে বুজাইছে, সি নুবুজে। নাই, মই হৈ গ'ল আৰু, এইটোৱে জীৱনৰ শেষ পৰীক্ষা আছিল, দিলোঁ, ইয়াতে মই যাওঁ আৰু, দিয়ক। বুজাই বহাই নোৱাৰিলে, উপায় নাই, তেতিয়াতো অধ্যক্ষৰ দৃষ্টিত, পৰীক্ষকৰ দৃষ্টিত মস্ত এটা অসভ্য আৰু অভদ্ৰ ছাত্ৰ সেই মুহূৰ্তত। আৰু সেই অসভ্য আৰু অভদ্ৰ ছাত্ৰটোৱে এতিয়া তোমালোকৰ হাৰ্টথ্ৰব জুবিন গাৰ্গ। অৰ্থাৎ জুবিনে বুজি পাইছিল জুবিনে কি কৰা উচিত, হিমন্ত বিশ্ব শৰ্মাই বুজি পাইছিল যে মই কি কৰা উচিত। সেইকাৰণে আজি হিমন্ত বিশ্ব শৰ্মা হয়তো হিমন্ত বিশ্ব শৰ্মা হৈছে, জুবিন গাৰ্গ হয়তো জুবিন গাৰ্গ হ'ব বিচাৰিছে। তুমি মনত ৰাখিবা, কিছুমান অদৃশ্য শক্তি আমাৰ ভাগ্য নিয়ন্ত্ৰণ কৰে। যেনেকৈ কংগ্ৰেছত থকা হ'লে হয়তো হিমন্ত বিশ্ব শৰ্মা মুখ্যমন্ত্ৰী নহ'বও পাৰিলেহেঁতেন, বহীখন নফলা হ'লে হয়তো জুবিন জুবিন নহ'লহেঁতেন, ৰাছিয়াত গীত গাবলৈ গৈ তিনিদিন দেৰি নোহোৱা হ'লে ভূপেন হাজৰিকা হয়তো গুৱাহাটী বিশ্ববিদ্যালয়ৰে ৰাজনীতি বিজ্ঞানৰ অধ্যাপক হৈ থাকিলহেঁতেন। সেই তিনিদিনৰ দৰমহা কটাৰ কাৰণেই ভূপেন হাজৰিকাৰ স্বাভিমানত লাগিছিল, যাৰ কাৰণে তেওঁ গুৱাহাটী বিশ্ববিদ্যালয়ৰ পৰা চাকৰি ইস্তফা দিবলৈ বাধ্য হৈছিল। আৰু তাৰপিছত তুমি মই হয়তো সেইজন ভূপেন হাজৰিকা পাইছোঁ। এইটো এটা নিয়ন্ত্ৰণ, অদৃশ্য শক্তিৰ নিয়ন্ত্ৰণ। সেইকাৰণে কৈছে কৰ্ম কৰি যাব লাগিব, ভাগ্য বিধাতাত তেওঁ ৰচিব কেনেকৈ ৰচে। কিন্তু তেওঁ যদি সকলো কৰিব বুলি আমি কৰ্ম নকৰোঁ তেতিয়াহ'লে মিছা গণ্ডগোল হ'ব কৰবাত। তোমালোকৰ সকলোৰে জীৱনটো খুব সুন্দৰ হওক, সোণালী হওক, কি ছায়েন্স, কি বিজ্ঞান, কি আৰ্টছ, কি কলা, যিয়ে নপঢ়া, জীৱনৰ বাটত তোমালোক একো একোজন সফল মানুহ হোৱা মোৰ অন্তৰৰ পৰা অফুৰন্ত শুভকামনা যাচিছোঁ। জীৱনৰ বাটত বাট বুলি যাতে কেতিয়াবা তোমালোকে ক'ব পাৰা যে মই বিক্ৰম সাৰাভাইত মই হায়াৰ ছেকেণ্ডেৰী জীৱনটো কটাইছিলোঁ আৰু তাত পঢ়া সেই দুবছৰে মোৰ জীৱনৰ গতি সলাই দিলে। মই কিয় কৈছোঁ জানা? মোৰ এই কথাকেইটাই তোমালোকক কাৰোবাক হয়তো ইয়াত থকা দুজনক হ'লেও কেতিয়াবা প্ৰেৰণা দিব পাৰে, উৎসাহ দিব পাৰে। মই তেনেকুৱা এটা ভাষণ শুনি মই মোৰ মাক কৈছিলোঁগৈ গৈ যে মা, মই এদিন অসমৰ এনেকুৱা এজন মানুহ হ'ব বিচাৰোঁ যিজন মানুহক অসমৰ সকলো মানুহে চিনি পাব, পাৰিমনে মা মই? আৰু তোমালোকে সেই মানুহজনৰ বিষয়ে হয়তো পঢ়িছা, কোনোবাই জানিব পাৰা, আৰু কোন তোমালোকৰ মা দেউতাই জানিব পাৰে, তোমালোকে নাজানিলেও এসময়ৰ অসম বিধানসভাৰ প্ৰাক্তন বিধায়ক সিংহ, যাক সিংহ বুলি কোৱা হৈছিল, যোৰহাটৰ বিধায়ক আছিল তেওঁ, দুলাল চন্দ বৰুৱা, বাঘ, এক প্ৰকাৰ অসম বিধানসভাৰ এটা সময়ৰ বাঘ। সেই দুলাল চন্দ বৰুৱাৰ মই এটা ভাষণ শুনিছিলোঁ ক্লাছ নাইনত।
সেই ভাষণটো শুনিয়েই মই ঘৰলৈ গৈ মই মোৰ মাক সুধিছিলোঁ যে মা, মই এনেকুৱা এজন মানুহ হ'ব বিচাৰোঁ যে অসমৰ সকলোৱে মোক চিনি পাব, পাৰিমনে? জীৱনত কোনোদিন তেনেকুৱা প্ৰশ্নৰ মুখামুখি নোহোৱা সেই সহজ সৰল মানুহজনে সেইদিনাখন হয়তো হতবাক হৈছিল আৰু মোক সুধিছিল, তই কেতিয়াও নুসোধা প্ৰশ্ন এটা সুধিলি যে জীৱন? মই কৈছোঁ, নাই, মই তোমাক সোধাৰ কথা আছে, কোৱা না, মই পাৰিমনে নোৱাৰিম, কাৰণ তুমি মোক জন্ম দিছা, সেইকাৰণে সুধিছোঁ। বহু দেৰি মোৰ মুখলৈ চাই আছিল আৰু চাই এটা সময়ত মোক সাৱটি ধৰি মোৰ মূৰটো মোহাৰিছিল আৰু ভেকুৰি ভেকুৰি কৈছিল, তই পাৰিবি অ, তই পাৰিবি। আমি তেতিয়া খুব দৰিদ্ৰ ঘৰৰ সন্তান আছিলোঁ। মোৰ দেউতাই এটা চাকৰি কৰিছিল যদিও আমাৰ ঘৰৰ অৱস্থা পাতি ইমান ভাল নাছিল, আৰু মায়ে কান্দি কান্দি তেতিয়া বেৰত ওলমাই থোৱা দুখন ফটো লৈ আঙুলিটো টুৱাই ভেকুৰি ভেকুৰি মোক এটা কথা কৈছিল। মই তেতিয়া যেতিয়া পাৰিবি পাৰিবি বুলি কৈছিল, মই ক'লোঁ, তুমি ইমান দেৰি লগালা কিয়? এই কথাকেইটা ক'বলৈকে ইমান সময় লাগে নেকি? ময়ো কান্দিছোঁ, মায়ে যেতিয়া কান্দিছে মোৰ ফূৰ্তিতে কান্দিছোঁ, হয়তো টুপ টুপকৈ মাৰ চকু পানী পৰিছোঁ মোৰে। তেতিয়া মায়ে কৈছিল, নহয়, তই পাৰিবি বুলি এইকাৰণেই কৈছোঁ, এই যে দেখিছ ফটো দুখন বেৰত ওলমাই থোৱা, যিবিলাক আমি দুখীয়া মানুহ, তোমালোকে ইয়াত যিবিলাক দৰিদ্ৰ ঘৰৰ ল'ৰা ছোৱালী আছা, তোমালোকে বুজি পাবা যে আমি ঘৰত কি কৰোঁ, ডাঙৰ মানুহৰ ফটো, ভগৱান বা শিৱ কৃষ্ণ সৰস্বতী এনেকুৱাবিলাক ফটো আমি ওলমাই থওঁ ঘৰত দুখীয়া মানুহবিলাকে। তেতিয়া আমাৰ ঘৰত তেনেকুৱা দুখন ফটো এখন বেৰত ওলমাই থোৱা আছিল আৰু সেই ফটো দুখনলৈ চাই মায়ে কৈছিল, এই যে দেখিছ ফটো দুখন, এই ফটো দুখন মই কিনি অনা ফটো নহয়, তই যেতিয়া মোৰ পেটত আছিলি মই নিজে তাঁতশালত বৈ এই ফটো দুখন বনাইছিলোঁ আৰু তাৰপিছত মই এনেকৈ বন্ধাই পেলাই বেৰত ওলমাই থৈছোঁ। আৰু মই তাঁতশালত যেতিয়া বওঁ ফুল, মানে বৈ নিজে তেওঁ হাতেৰে কৰিছেতো, তাঁতশালত থাকোঁতে মই ভাবোঁ যে মোৰ আহিবলগীয়া সন্তানটো যদি এনেকুৱা বিখ্যাত মানুহ হ'লহেঁতেন। এনেকেই অনবৰত ভাবি ভাবি মই এই ফটো দুখন তাঁতত বৈছিলোঁ। তোমালোকে জানি ভাল পাবা সেই মানুহ দুজন অত্যন্ত স্বনামধন্য ব্যক্তি, ভাৰতবৰ্ষৰ নহয় পৃথিৱী বিখ্যাত মানুহ। মই জানো মই এহেজাৰবাৰ জন্মগ্ৰহণ কৰিলেও মই সেই দুজন মানুহ হ'ব নোৱাৰোঁ। মানুহ দুজন আছিল মহামানৱ মহাত্মা গান্ধী আৰু আনজন আছিল জৱাহৰলাল নেহেৰু। মই জানো মই কোটি কোটিবাৰ জন্মগ্ৰহণ কৰিলেও মই মহাত্মা গান্ধী হ'ব নোৱাৰোঁ, মই জৱাহৰলাল নেহেৰু হ'ব নোৱাৰোঁ, মই জানো, কিন্তু মই মহাত্মা গান্ধী হ'ব নোৱাৰিলেও জৱাহৰলাল নেহেৰু হ'ব নোৱাৰিলেও মই হ'বলৈ চেষ্টা কৰিব পাৰোঁ। চেষ্টা কৰাটো কেতিয়াও পাপ নহয়, সপোন দেখাটো কেতিয়াও পাপ হ'ব নোৱাৰে, মই সপোন দেখিব পাৰোঁ। আৰু মই তোমালোকক কওঁ যে মাক মই সেইদিনাখনেই কৈছিলোঁ যে এদিন নহয় এদিন মই তোমাৰ সপোনটোৰ কাষ চাপিবলৈ চেষ্টা কৰিম। মই জানো মা, মই মহাত্মা গান্ধী বা জৱাহৰলাল নেহেৰু তোমাক হৈ দিব নোৱাৰোঁ, কিন্তু তুমি যিটো কথা কৈছা যে এনেকুৱা যদি বিখ্যাত মানুহ হ'লহেঁতেন, এদিন চাবা মই এনেকুৱা এজন বিখ্যাত মানুহ হৈহে এৰিম, হৈহে এৰিমেই, সেই যে কৈছিলোঁ। আৰু আজিও মই তোমালোকক কওঁ যে মই সেই মানুহজন হ'বলৈ চেষ্টা কৰি আছোঁ, বেলেগ একো নাই, বাকীখিনি ওপৰ ওলাই। মই সন্মানীয় ইংৰাজীৰ মুৰব্বী অধ্যাপক ছাৰে মোক অনুৰোধ কৰিছিল সখীয়া আপুনি আৰু অকণমান কওক বুলি, তেখেতৰ অনুৰোধ ৰক্ষা কৰি মই আৰু 15 মিনিট সময় বেছিকৈ কথা ক'লোঁ। তোমালোকে যদি মোক বেয়া পাইছা মাফ কৰিবা, তোমালোকৰ সকলোৰে ভাল হওক, সকলোৰে জীৱনটো জাতিষ্কাৰ হওক, ফুলে ফুলে জাতিষ্কাৰ হোৱা দি তোমালোক সকলো উজ্বলি উঠা, সকলোৱে গৌৰৱ কৰক, তোমালোকৰ ভাল হওক। জীৱনৰ বাটত তোমালোকো কেতিয়াবা যদি ক'ব পাৰা, মই যেনেকৈ দুলাল চন্দ্ৰ বৰুৱাৰ ভাষণটো শুনি গৈ মই জীৱনৰ গতিপথ সলাইছিলোঁ, তোমালোকৰ ইয়াৰ যদি দুজনেও কোনোবাই মোৰ কথাখিনি শুনি নিজৰ জীৱনৰ বাটত বাট বুলিবলৈ সাহস পোৱা, প্ৰেৰণা পোৱা, আগবাঢ়ি যাবলৈ তোমালোক অদম্য শক্তিৰ অধিকাৰী হোৱা, তাতেই মই ভাবিম মোৰ সাৰ্থকতা। ধন্যবাদ।